আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ইজাজুৰ ৰহমানে। ৰাষ্ট্ৰজোৰা কোভিড 19ৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো যুৱ শ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড 19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি দিছপুৰৰ জনতা ভৱনত আয়োজিত এক অনুষ্ঠানত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে ইণ্ডিয়ান ফাৰ্মাৰ্ছ ফাৰ্টিলাইজাৰ কোঅপাৰেটিভ লিমিটেড ইফকোই প্ৰস্তুত কৰা নেনো ইউৰিয়া প্ৰথমবাৰৰ বাবে অসমলৈ প্ৰেৰণ প্ৰক্ৰিয়াৰ ভাৰ্চুৱেল ব্যৱস্থাৰে শুভাৰম্ভ কৰে। উল্লেখযোগ্য যে ইফকোই বিশ্বত প্ৰথমবাৰৰ বাবে এই নেনো ইউৰিয়া প্ৰযুক্তি উদ্ভাৱন কৰিছে, যাৰ দ্বাৰা 500 মিলিলিটাৰযুক্ত নেনো ইউৰিয়াৰ এটা বটলেই 45 কিলোগ্ৰাম ইউৰিয়াৰ সমান পুষ্টি যোগাবলৈ সক্ষম হ'ব। ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰীগৰাকীয়ে অসমতে নেনো ইউৰিয়া উৎপাদনৰ এক প্ৰকল্প স্থাপনৰ বাবে ইফকোৰ প্ৰতি আহ্বান জনায়। অসম আৰু মেঘালয় সীমান্তৱৰ্তী বিবদমান 12টা স্থানৰ ভিতৰত প্ৰথম পৰ্যায়ত 6টা স্থানক 3টা অঞ্চলত বিভক্ত কৰি বিবাদ নিষ্পত্তি কৰা হ'ব। ৰাজ্য দুখনৰ মাজৰ সীমা সমস্যাৰ সমাধানৰ বাবে গুৱাহাটীত অনুষ্ঠিত মুখ্যমন্ত্ৰী পৰ্যায়ৰ দ্বিতীয়খন বৈঠকত এই সিদ্ধান্ত লোৱা হৈছে। বৈঠকত ইয়াৰ বাবে 3খন আঞ্চলিক সমিতি গঠনৰো সিদ্ধান্ত লোৱা হয়। 2খন ৰাজ্যৰ কেবিনেট মন্ত্ৰীয়ে অধ্যক্ষতা কৰা এই সমিতিকেইখনে অঞ্চলসমূহ পৰিদৰ্শন কৰি 30 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব লাগিব। দেশৰ নতুন শিক্ষানীতি অনুসৰি অসমত সংহত বিএড ডিগ্ৰী প্ৰযোজ্য হ'ব বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ঘোষণা কৰিছে। বিধানসভাত শিক্ষা বিভাগ সংক্ৰান্তীয় আলোচনাত ভাগ লৈ মন্ত্ৰী শ্ৰী পেগুৱে দুবছৰৰ ভিতৰত ডি এল এড ডিগ্ৰী নাথাকিব বুলি উল্লেখ কৰি কয় যে 4 বছৰীয়া সংহত বি এড ডিগ্ৰী থকাসকলেহে শিক্ষকৰূপে নিযুক্তি লাভ কৰিবলৈ সমৰ্থ হ'ব। ৰাজ্যখনৰ 68খন মহাবিদ্যালয়ত এই পাঠ্যক্ৰম আৰম্ভ হ'ব বুলিও তেওঁ জানিবলৈ দিছে। মন্ত্ৰীগৰাকীয়ে লগতে প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ৰ 22,921টা পদত শীঘ্ৰেই নিযুক্তি দিয়া হ'ব আৰু শিক্ষক বদলিৰ বাবে এটা অনলাইন পৰ্টেল মুকলি কৰা হ'ব বুলি উল্লেখ কৰে। দেশত যোৱা 24 ঘণ্টাত প্ৰায় 38,000 লোক নতুনকৈ কোভিড 19 ৰোগত আক্ৰান্ত হোৱাৰ লগতে এই সময়ছোৱাত দেশজুৰি 617গৰাকী লোক মৃত্যুমুখত পৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ সূত্ৰই এই কথা জানিবলৈ দি কয় যে সম্প্ৰতি দেশত প্ৰায় 4,12,000 সক্ৰিয় কোভিড ৰোগী আছে। এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা ব্যক্তিৰ হাৰ সম্প্ৰতি 97.37% হোৱা বুলি উল্লেখ কৰি সূত্ৰটোৱে কয় যে এতিয়ালৈকে 50,10,00,000তকৈও অধিক পালি কোভিড 19 ৰোগৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে। ইফালে জনছন এণ্ড জনছন নামৰ কোম্পানীটোৱে প্ৰস্তুত কৰা ছিংগল ড'জ কোভিড 19 প্ৰতিষেধকবিধক ভাৰতত জৰুৰীকালীন ব্যৱহাৰৰ বাবে কেন্দ্ৰীয় চৰকাৰে অনুমতি প্ৰদান কৰিছে। স্বাস্থ্যমন্ত্ৰী মনসুখ মণ্ডাভিয়াই টুইটাৰযোগে এই কথা জানিবলৈ দিছে। আনহাতে অসমত এই ৰোগৰ পৰা আৰোগ্যৰ হাৰ 97.02% বৃদ্ধি পাইছে। যোৱা 24 ঘণ্টাত সুস্থ হৈ উঠা প্ৰায় 1,300 লোককে ধৰি এতিয়ালৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই 5,55,000 অতিক্ৰম কৰিছে। সম্প্ৰতি ৰাজ্যখনত প্ৰায় 10,300 সক্ৰিয় কোভিড ৰোগী আছে। দেশজুৰি আজি সপ্তম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস পালন কৰা হৈছে। মহিলা সবলীকৰণৰ ক্ষেত্ৰত উল্লেখনীয় বৰঙণি আগবঢ়োৱা হস্ততাঁত আৰু বস্ত্ৰশিল্প খণ্ডৰ উন্নয়নৰ বাবে বিশেষ উদ্যোগ গ্ৰহণ কৰি কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে অসমৰ গোলাঘাট জিলাৰ মোহপাৰা গাঁৱকে ধৰি দেশত 3খন বিশেষ হস্ততাঁত গাঁও স্থাপন কৰিবলৈ প্ৰক্ৰিয়া হাতত লৈছে। অসমতো আজি হস্ততাঁত বস্ত্ৰ আৰু ৰেচম বিভাগৰ উদ্যোগত খানাপাৰাৰ অসম ৰেচম প্ৰচাৰ অভিযান ছচাইটিত এই দিৱস পালন কৰা হয়। সাম্প্ৰতিক কোভিড 19 সৃষ্ট পৰিস্থিতিত আৰ্থিক সকাহ দিবৰ বাবে থলুৱা শিপিনীৰ দ্বাৰা উৎপাদিত গামোচা, আৰ্নাই আদি প্ৰত্যক্ষভাৱে আৰ্টফেডৰ জৰিয়তে ক্ৰয় বিক্ৰয় কৰিবলৈ এখন স্বনিৰ্ভৰ নাৰী আঁচনি ৰূপায়ণৰ ব্যৱস্থা হাতত লোৱা হৈছে। ডিব্ৰুগড় জিলা উপায়ুক্তৰ সভাপতিত্বত কালি ভাৰতমালা পৰিযোজনা আঁচনি আৰু চলিত ভূমি অধিগ্ৰহণ প্ৰকল্পসমূহৰ সন্দৰ্ভত এখন পৰ্যালোচনা সভা অনুষ্ঠিত হৈ যায়। বৈঠকত ডিব্ৰুগড় নগৰৰ বাইপাছ পথৰ বহলীকৰণৰ দ্বাৰা পথ যোগাযোগ ব্যৱস্থাৰ উন্নতি সাধনৰ বাবে প্ৰয়োজনীয় বিভিন্ন দিশ সন্দৰ্ভত আলোচনা কৰা হয়। আলোচনাত ৰাজ্য চৰকাৰৰ লোকনিৰ্মাণ, বন, ৰাজহ আদি বিভাগীয় বিষয়াসকলেও অংশগ্ৰহণ কৰে। টকিঅ' অলিম্পিকত আজি পুৰুষৰ জেভেলিন থ্ৰ' প্ৰতিযোগিতাত ভাৰতৰ হৈ নীৰজ চোপ্ৰাই সোণৰ পদক জয় কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে অলিম্পিক খেলত এই প্ৰথমবাৰৰ বাবে কোনো ভাৰতীয় খেলুৱৈয়ে ট্ৰেক এণ্ড ফিল্ড শাখাত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হ'ল। ইফালে পুৰুষৰ
65 কেজি ফ্রী স্টাইল মল্লযুদ্ধত ভাৰতৰ বজৰং পুনিয়াই ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। তেওঁ আজি কাজাকিস্তানৰ দৌলত নিয়াজ বেকভক পৰাজিত কৰে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।